সকলকে পুনৰবাৰ স্বাগতম জনাইছো যেতিয়া মই শিৱসাগৰ টাউনত আছো আৰু ভাস্কৰাঘাট যি বাৰ্থডে প্ৰগ্ৰেম এটা আছে তালৈ যাবলৈ বুলি ওলাইছোঁ গিফ্ট এটা লৈ লওঁ আহক পূৰ্বাঞ্চলৰ ভাস্কৰাঘাটলৈ যাম আৰু ভাস্কৰাঘাটৰ আজি প্ৰথম মাইনাজনীৰ বাৰ্থডে আজি প্ৰথম বছৰত সেইকাৰণে কিবা এটা গিফ্ট লৈ যাম বুলি ফাইনেলি গিফট ললো আৰু এতিয়া গৈ আছো লগ পাম ভাস্কৰা ঘৰ চাই থাকক ফাইনেলি আহি পালো ভাস্কৰা ঘৰ আৰু মোৰ লগত আছে আমাৰ ডিম্পু ডিম্পু নমস্কাৰ নমস্কাৰ আমাৰ ডিম্পু আহি আছে মোৰ লগত আছে অৰিন্দম অৰিন্দম আমাৰ বৰপেটা আমি বৰপেটাৰ পৰা ফাৰ্ষ্ট অৰিন্দমৰ মানে অৰিন্দমে গুৱাহাটীলৈ আহিছে তাৰপিছত মই নলবাৰীৰ পৰা গুৱাহাটীলৈ আহিছোঁ আৰু গুৱাহাটীৰ পৰা এইবাৰো অৰিন্দমৰ লগত এতিয়া শিৱসাগৰ আহিলে আৰু তিনিচুকীয়া যাব বিভিন্ন কামত আৰু ভাস্কৰা ঘৰ আজি আহিছে ভাস্কৰা ঘৰতে বৰ্তমান বাৰ্থডে পাৰ্টি চলি আছে ডিম্পু আৰু আমাৰ চেনেলটো স্বাগতম জনাইছোঁ তোমাৰ প্ৰথমবাৰৰ বাবে আৰু বাকী ডুবাই জাৰ্ণি কেনেকুৱা এই সুযোগতে ডিম্পুক মই আমাৰ চেনেলৰ পৰা দুইটা চেনেলতে 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ হোৱাৰ কাৰণে মোৰ চেনেলৰ তৰফৰ পৰা এটা সৰু গিফ্ট আগবঢ়াম সৰু এটা গিফ্ট ডিম্পুলৈ আগবঢ়াম বহুত সি যথেষ্ট বিজি আছিলে গতিকে অকণমান সময় উলিয়াই তাৰ লগত অকণমান আলোচনা কৰিলোঁ বিভিন্ন কথা ধন্যবাদ আজি মোৰ জন্মদিন নহয় কিন্তু গিফ্ট দিলে আচলতে গিফ্ট ভাস্কৰ দাদাৰ মাইনাকে দিব লাগে কাৰণ ভাস্কৰ দাদাৰ মাইনা জন্ম নহ'ব আহিছোঁ গম পাইছে কিন্তু হ'লেও দিলে বহুত বহুত ধন্যবাদ ভাস্কৰাৰ ছোৱালীজনীকো গিফ্ট দিলোঁ আৰু ডিম্পুকো দিছোঁ দুইটা চেনেলতে 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ হোৱাৰ কাৰণে চাওক মোৰ নাম লিখি দিছে ৱাও কি বুলি ধন্যবাদ দিম আৰু মোৰ চেনেলতো দেখাম বাৰু এই গিফ্টটো একদিন হয় চাওক অ' মাই গড খুব বেছি ভাল লাগিছে দেই বহুত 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 বেছি ধন্যবাদ ধন্যবাদ থেংক ইউ আৰু এখেতৰ চেনেলটোতো আপোনালোকে ছাবস্ক্ৰাইব কৰি পেলাই 1 মিলিয়ন কৰি দিবা ভৱিষ্যতে থেংক ইউ তো আশা কৰোঁ ভিডিঅ'টো ভাল পালে যদি লাইক এণ্ড কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব এইটো চেনেলত বিভিন্ন টাইপৰ ব্লগ দেখা পাই থাকিব আৰু লগতে মানে বিভিন্ন টাইপৰ এই মানে শিৱসাগৰ আপাৰখন দেখা পাই থাকিব ডিম্পুজ ব্লগ আৰু ডিম্পু বৰুৱা চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব